नमस्कार आपोनालोक सकलोए जाने जे किसुदिन आगत टंगला नगर कमिटी निर्देश टंगला शहर थका एटा बगुलीर बासस्थान ध्वंस करि दिया हैछे जो 300 कोई अधिक बगुली पोवाली मृत्यु हल और बहुत बगुलीर कणी ध्वंस हैछे और सेई समयत हयतो आमार माजरे बहुते भाबि आसिले हे बगुली पोवाली केटा पोवा हले हयतो एटा भाल खाना खाब पारिल प्रकृति प्रेमी बुली एटा शब्द आमार समाजत प्रचलित आछे तार माने प्रकृति अप्रेमीयो आछे प्रकृतिक ভাল নোপোৱা ব্যক্তি মই কিন্তু এতিয়ালৈ কোনো এজন প্রকৃতিক ভাল নোপোৱা ব্যক্তি লগ পোৱা নাই জানুৱাৰী ডিসেম্বৰ মাহত আমি প্ৰত্যেকে প্রকৃতিৰ বুকুলৈ ঢাপলি মেলো পিকনিক খাবলৈ মোৰ মতে আমি প্ৰত্যেকে প্রকৃতি প্ৰেমীয়ে হয় মাত্ৰ আমাৰ মাজত কিছুমান অতি জ্ঞানী জধামূৰ্খ আছে যাক আমি প্রকৃতি অপ্রেমী বা প্রকৃতি ভাল নোপোৱা মানুহ বুলি ক'ব পাৰো যোৱা ৰাতি মই এটা সপোন দেখিলো য'ত অৰণ্য মানৱ যাদৱ পায়েং আৰু তেওঁৰ হাতত এটা বন্দুক আৰু তেওঁৰ কাষত থিয় হৈ আছে টংলাৰ বগলীৰ বাসস্থান ধ্বংস কৰা সেই মানুহকেইজন সেই মানুহকেইজনক মই চিনি নাপাওঁ যদিও সপোনত তেওঁলোক বুলিয়েই জানো খঙত যাদৱ পায়েং ৰঙা চিঙা পৰি আছে ফুপাই আছে আৰু এটা সময়ত তেওঁ সেই মানুহকেইজনলৈ বুলি বন্দুক টোৱাই ল'লে আৰু তেওঁৰ হাত ভৰি কঁপিব ধৰিছে খঙত কিন্তু তেওঁ গুলি মাৰিব নোৱাৰিলে কাৰণ তেওঁ জীৱ হত্যা কৰিব নোৱাৰে আৰু এটা সময়ত নিজেই মূৰঘূৰাই মাটিত পৰি মূৰ্চা গ'ল দৃশ্য দেখি মই দৌৰি গ'লোঁ আৰু যাদৱ পায়েংদেৱৰ মূৰটো উঠাই লৈ ওচৰত লৈ মই পানী ছটিয়াই দিলোঁ অলপ পিছত তেওঁৰ জ্ঞান ঘূৰি আহিল আৰু লাহে লাহে চকু মেলি মোৰ পিনে চালে মই চক খাই ৰাতি বিচনাত বহি গ'লোঁ আৰু মই তেতিয়াই ভাবিলোঁ যে নহয় সৰুকে হ'লেও মই এটা ভিডিঅ' বনাম আমাৰ সমাজত এনেকুৱা মানুহ আছে যোনে টংলা নগৰ কমিটিয়ে বগলীৰ বাসস্থান ধ্বংস কৰি দিয়া ঘটনাটো ভাল পাইছে আমাৰ সমাজত এনেকুৱা মানুহ আছে যোনে ঘৰৰ চৌহদত গছপুলি ৰুবলৈ নিবিচাৰে কাৰণ গছৰ পাত পৰি ঠাই লেতেৰা হয় বা আমাৰ সমাজত এনেকুৱা মানুহ আছে যোনে নিজৰ ঘৰৰ চৌহদত বা বাৰীত লিচু গছ বেল গছ ঔটেঙাৰ গছ আদিবোৰ হ'বলৈ নিদিয়ে কাৰণ এই গছবোৰক অমংগলীয়া বুলি ভাবে এতিয়া মই এটা কাহিনীৰ অৱতাৰণা কৰিব খুজিছোঁ ধৰাহওক আপুনি থকা ঠাইখনত বা আপুনি থকা গাঁওখনত 100টা পৰিয়াল আছে আৰু 100টা পৰিয়ালৰ 10গৰাকী মহিলাই গৰ্ভৱতী হ'বলৈ মধুৰ সপোন দেখি আছে আন 10গৰাকী মহিলা ইতিমধ্যে গৰ্ভৱতী হৈছে আৰু 9 মাহ 10 দিনৰ পেটত সন্তান ৰখাৰ যন্ত্ৰণা সহ্য কৰিবলৈ মানসিকভাৱে প্ৰস্তুত হৈছে আৰু আন 10গৰাকী মহিলাৰ ইতিমধ্যে সন্তান জন্ম হৈ মাতৃত্ব অৰ্জন কৰিছে আৰু তেওঁলোকৰ সন্তানসমূহ কাৰোবাৰ যদি 1 মাহ কাৰোবাৰ 2 মাহ কাৰোবাৰ 6 মাহ হৈছে এনে সময়তে বন্দুক গুলি বাৰুদৰে সুসজ্জিত এডাল মানুহৰ প্ৰৱেশ ঘটে আপোনাৰ গাঁওখনলৈ আৰু প্ৰত্যেকে ঘৰৰ পৰা গতিয়াই গতিয়াই উলিয়াই বাহিৰ কৰি দিলে আৰু ঘৰবোৰ ধ্বংস কৰিবলৈ ধৰিলে কোনোৱে যদি বাধা দিবলৈ আহিছে তেওঁলোকক গুলি কৰি দিয়া হৈছে মহিলাসকলৰ হাতত থকা কেঁচুৱাবোৰ হাতৰ পৰা লৈ গুলিয়াই দিয়া হৈছে আৰু কেঁচুৱাবোৰ ছিটিকি গৈ ক'ৰবাত গৈ পৰিছে আৰু তেজেৰে লুটিলি পুতিলি হৈ সেই কেঁচুৱাবোৰৰ মৃত্যু হৈছে কিছুমান মৃত্যুৰ কাৰণে ছটফটাই আছে আৰু কিছুমান কিছু দূৰত পৰি কান্দি আছে মহিলাবোৰৰ হৃদয় ফাটি যোৱা চিঞৰত কান্দা হৈ গৈছে পুৰুষসকলেও দূৰৰ পৰা কান্দি কান্দি সেই দৃশ্য চাই থাকিবলগীয়া হৈছে কিছুমান কেঁচুৱা বা কিছুমান মৰি যোৱা কেঁচুৱাক ওচৰত ঘূৰি ফুৰা কুকুৰবোৰক খাবলগীয়া হৈছে আৰু সেই মহিলাখিনি আৰু সেই পুৰুষখিনিয়ে অসহায় হৈ সেই দৃশ্য চাবলগীয়া হৈছে মানৱীয় দৃষ্টিকোণৰ পৰা একেবাৰে সহ্য কৰিব নোৱাৰা এটা ঘটনা আমি কোনেও এই ঘটনা কেতিয়াও সহ্য কৰিব নোৱাৰোঁ আৰু ঠিক এনেকুৱাই ঘটনা সেই বগলীকেইটাৰ লগত সেই বগলীৰ বাসস্থানৰ লগত হোৱা নাই প্ৰত্যেকজন মানৱীয় গুণ থকা ব্যক্তিয়ে সেই ঘটনাটো যদি শুনিছে বা সেই ঘটনাটো যদি ছবি দেখিছে তেওঁৰ হৃদয়ে কান্দি উঠিব আৰু
তেওঁৰ যদি হৃদয়ে কান্দি উঠা নাই তেতিয়াহ'লে গম পাব লাগিব যে তেওঁ মানৱীয় অনুভূতি নাই, মানৱীয় গুণ নাই। আৰু যাৰ সেই মানৱীয় গুণ নাই তেওঁ সেই বগলী পোৱালিবোৰক খাবলৈ মন যাব। কথাটো হ'ল টংলা নগৰত থকা সেই বগলীৰ বাসস্থানটো ধ্বংস কৰিব লাগিব যদিহে ইহঁতে পৰিৱেশ বিনষ্ট কৰিছে বা ইহঁতৰ বিস্তাৰ দ্বাৰা আহিব পৰা বেক্টেৰিয়া ভাইৰাছৰ দ্বাৰা মানুহৰ জীৱনৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈছে। আৰু সেই পিনৰ পৰা টংলা নগৰ কমিটিয়ে সেই বগলীৰ বাসস্থানটো ধ্বংস কৰি ভালেই কৰিছে যদিহে আৰু অন্য কোনো উপায় নাছিল। কিন্তু তেওঁলোকৰ হাতত বহুতো উপায় থকাৰ পিছতো সেই বগলীৰ বাসস্থানটো ধ্বংস কৰি 300তকৈও অধিক বগলীৰ পোৱালি মাৰি পেলোৱা হ'ল, বহুতো কণী ধ্বংস কৰি দিয়া হ'ল, যিটো ঘটনাৰ কাৰণে আমাৰ মনবোৰে কান্দিছে, আমাৰ মনবোৰে সেই কথাটো সহজভাৱে ল'ব পৰা নাই। আমি প্ৰত্যেকেই জানো যে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰিবলৈ প্ৰকৃতিৰ প্ৰতিটো জীৱৰ লগতে মাটি, পানী, বায়ু আদিক আমি বচাই ৰাখিব লাগিব। টংলা নগৰৰ লগতে অসমৰ প্ৰায়বোৰ স্কুলতে ইক' ক্লাব খোলা হৈছে যাতে ভৱিষ্যতে আমি পৰিৱেশ সচেতন ব্যক্তি বা পৰিৱেশ কৰ্মীক গঢ় দিব পাৰোঁ। সেই ইক' ক্লাবসমূহলৈ টংলা নগৰৰ বগলীৰ বাসস্থান ধ্বংস কৰা ঘটনাটোৱে এক বিপৰীত বাৰ্তা প্ৰেৰণ কৰিলে। আমাৰ পৃথিৱীখনৰ সৰহভাগ ঠাই পানীৰে আৱৰি আছে। মাটিৰ ওপৰত যেনেকৈ এখন জীৱ জগত আছে, পানীৰ তলতো ঠিক তেনেকৈ এখন জীৱ জগত আছে যাৰ ৰহস্য উদঘাটন হ'বলৈ এতিয়াও বহু বাকী আছে। ঠিক সেইদৰে মাটি পানী উভয়ে এখন শক্তিশালী আৰু এখন জগত আছে, সেইখন হ'ল অনুজীৱৰ জগত। আপুনি যদি বেজীৰ আগত অকণমান মাটি উঠাই আনে বা আপোনাৰ নিজৰেই পায়খানাত যদি বেজীৰ আগত অকণমান উঠাই আনে বা ড্ৰেইনৰ পৰা অকণমান মাটি উঠাই আনে বেজীৰ আগত, তাত যিমান অনুজীৱ থাকে গোটেই অসমৰ জনসংখ্যা সিমান নাই। গতিকে আপুনি অনুমান কৰক সেই অনুজীৱৰ জগতখন কিমান শক্তিশালী হ'ব পাৰে। তাৰে এটা উদাহৰণ হ'ল এটা ক্ষুদ্ৰ সামান্য এটা অনুজীৱ, সেইটো হ'ল কৰোণা ভাইৰাছ, যাৰ ভয়ত আজি গোটেই পৃথিৱী কম্পমান হৈ আছে। গতিকে এতিয়াও সময় আছে মানৱ জাতিয়ে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰি জীয়াই থাকিবলৈ শিকক। ধ্বংসকাৰী মানুহৰ কিছুমান কামৰ কাৰণে ইতিমধ্যে পৃথিৱীৰ পৰা বহুতো প্ৰজাতি বিলুপ্ত হৈ গ'ল। 100 গৰু মাৰিলে বাঘৰো মৰণ। পৃথিৱী ধ্বংস হ'বলৈ এতিয়াও বহু কৌটি বছৰ বাকী আছে। কিন্তু প্ৰকৃতিৰ ধ্বংসযজ্ঞ চলাই থকা এই মানৱ জাতি ধ্বংস হ'বলৈ খুব বেছি বছৰ নালাগিব। আৰু এই ধ্বংসকাৰী মানৱ জাতি ধ্বংস হ'লে প্ৰকৃতি আকৌ ঠন ধৰি উঠিব। আমি আমাৰ সন্তানৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ যিকোনো প্ৰকাৰে সম্পত্তিৰ পাহাৰ বনাবলৈ জীৱনভৰ দৌৰি আছোঁ। কিন্তু মনত ৰাখিব, আপোনাৰ সেই সম্পত্তিৰ আপোনাৰ সন্তানৰ ওচৰত কোনো মূল্য নাথাকিব যদিহে তেওঁলোকলৈ আমি বিশুদ্ধ বায়ু, বিশুদ্ধ পানী, সাৰুৱা মাটি, সুন্দৰ প্ৰাকৃতিক বা স্বাস্থ্যকৰ প্ৰাকৃতিক পৰিৱেশ উপহাৰ দি যাব নোৱাৰোঁ। ধন্যবাদ, নমস্কাৰ।